নমস্কাৰ মই মজিত্ৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটি হৈছে সোমবাৰ অৰ্থাৎ আজি ৰাজ্যৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত হ'ব শপত গ্ৰহণ অনুষ্ঠান। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল বিশ্ব। ভাৰত মহাসাগৰত সৰি পৰিল চীনৰ অবাধ্য ৰকেট। এক ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল সমগ্ৰ বিশ্ব। চীনে শেহতীয়াকৈ মহাকাশলৈ প্ৰেৰণ কৰা লং মাৰ্চ 5B নামৰ ৰকেটটোৰ এটাৰ পৰা 1000 ফুট দৈৰ্ঘ্যৰ অংশ ৰকেটটোৰ পৰা বিচ্ছিন্ন হৈ তীব্ৰ গতিৰে আহি আছিল পৃথিৱীৰ দিশে। প্ৰায় 21 টন ওজনৰ অংশটিয়ে পৃথিৱীৰ যিকোনো অংশত আঘাত হানিব পাৰে বুলি মাৰ্কিন মহাকাশ বিজ্ঞানীসকলৰ লগতে আন বহু দেশৰ বিজ্ঞানীয়ে আশংকা ব্যক্ত কৰিছিল। কিন্তু বিশ্ববাসীক স্বস্তি প্ৰদান কৰি আজি ৰকেটটোৰ সেই বৃহৎ অংশটো আহি মালদ্বীপৰ ওচৰত ভাৰত মহাসাগৰত আহি পৰেহি। ফলত ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল বিশ্ব। উল্লেখযোগ্য যে চীনে তিয়ানহে মহাকাশ আস্থান নামৰ এটা আস্থান নিৰ্মাণ কৰি আছে। মহাকাশত স্থাপন কৰা উক্ত আস্থানটো লং মাৰ্চ 5B ৰকেটে 28 এপ্ৰিলত মহাকাশলৈ কঢ়িয়াই নিছিল। ৰকেটটোৱে মহাকাশ আস্থানটো সঠিকভাৱে মহাকাশত স্থাপন কৰিলে যদিও ৰকেটটোৰ প্ৰায় 100 ফুট দৈৰ্ঘ্যৰ এটা অংশ হঠাতে খহি পৰি পৃথিৱীৰ দিশলৈ ধাৱমান হয়। সেই অংশটো নিউয়ৰ্ক বা মাদ্ৰিদ চহৰৰ ওপৰত পৰাৰ আশংকা কৰা হৈছিল যদিও আজি ভাৰত মহাসাগৰত সেই অংশটো আহি পৰে। চীন চৰকাৰৰ তৰফৰ পৰা আজি সেই কথা নিশ্চিত কৰা হৈছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও চীনে মহাকাশলৈ উৎক্ষেপণ কৰা আন এটা মাৰ্চ 5Bৰ এটা অংশ খহি পৰি আইবিৰ কষ্টৰ বহু ঘৰ দুৱাৰ ক্ষতিসাধন কৰিছিল। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে কুম্ভকৰ্ণ নিদ্ৰা এৰক, দেশত সম্পূৰ্ণ লকডাউন ঘোষণা কৰক। ভাৰত চৰকাৰক এইদৰে সকীয়ালে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে। দেশৰ ক'ভিড পৰিস্থিতি এতিয়া জটিল হৈ পৰিছে। এনে পৰিস্থিতিত কুম্ভকৰ্ণ নিদ্ৰা ত্যাগ কৰি সমগ্ৰ দেশতে লকডাউন ঘোষণা কৰাৰ দাবী জনালে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে। আজি ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে প্ৰকাশ কৰা এক বিজ্ঞপ্তিত এই বুলি কোৱা হৈছে যে দেশত কৰোনাৰ সংক্ৰমণৰ শৃংখল ভাঙি পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবলৈ লকডাউন দিয়াৰ বিকল্প নাই। লকডাউন দিলে দেশৰ স্বাস্থ্যসেৱাৰ পৰিকাঠামো পুনৰ সুন্দৰভাৱে গঢ়ি তুলিব পৰা যাব বুলি ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে মত পোষণ কৰে। বিজ্ঞপ্তিখনত সংস্থাটোৱে লগতে এই বুলিও আক্ষেপ কৰিছে যে পূৰ্বে সংস্থাটোৱে চৰকাৰক দিয়া পৰামৰ্শ চৰকাৰে কাৰ্যকৰী কৰাৰ সলনি ডাষ্টবিনলৈ নিক্ষেপহে কৰিলে। ফলত দেশত কৰোনা পৰিস্থিতি জটিল হৈ ৰৈছে। অৰ্থনীতিতকৈ জীৱন বেছি মূল্যৱান বুলি উল্লেখ কৰি সংস্থাটোৱে লগতে কৈছে যে নৈশ সান্ধ্য আইন ঘোষণা কৰা হৈছে যদিও এই ব্যৱস্থা মুঠেও ফলদায়ক হোৱা বুলি প্ৰমাণ হোৱা নাই। সেয়ে সম্পূৰ্ণ লকডাউনৰহে প্ৰয়োজন আহি পৰিছে। উল্লেখযোগ্য যে দেশত কৰোনাৰ দ্বিতীয়টো ঢৌৱে এতিয়া ত্ৰাসৰ সৃষ্টি কৰিছে। প্ৰতিদিনে দেশত লাখ লাখ লোক কৰোনাত আক্ৰান্ত হৈছে। এনে সময়তে দেশৰ শেহতীয়া ক'ভিড পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে উচ্চতম ন্যায়ালয়ো। কৰোনাৰ মহাসংক্ৰমণ ৰোধৰ বাবে সেয়ে উচ্চতম ন্যায়ালয়ে অলপতে কেন্দ্ৰ আৰু ৰাজ্যসমূহক লকডাউনৰ কথা চিন্তা কৰিবলৈ পৰামৰ্শ দিয়ে। উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ খণ্ডপীঠে কৰোনা পৰিস্থিতি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত লকডাউনৰ বিকল্প নাই বুলি মন্তব্য কৰাৰ লগতে এই বিষয়ত সেয়ে চিন্তা চৰ্চা কৰিবলৈ খণ্ডপীঠখনে ৰাজ্যসমূহক পৰামৰ্শ দিছিল। জনস্বাৰ্থৰ খাতিৰতে লকডাউন দিয়াটো প্ৰয়োজনীয় হৈ পৰিছে বুলি উচ্চতম ন্যায়ালয়ে মন্তব্য কৰিছিল। মাৰ্কিন স্বাস্থ্য বিশেষজ্ঞ ফাউচিয়েও লকডাউনৰ জৰিয়তেহে কৰোনা সংক্ৰমণৰ শৃংখল ভাঙি পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিব পৰা যায় বুলি কিছুদিন পূৰ্বে এক সাক্ষাৎকাৰত কৈছিল। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে বিদায়ী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ ছ'চিয়েল মিডিয়াত আৱেগৰ ঢৌ। সোণোৱালক সৎ নিকে আদৰ্শবান আখ্যা। 2016 চনত প্ৰথমবাৰলৈ ৰাজ্যত বিজেপিৰ নেতৃত্বত চৰকাৰ প্ৰতিষ্ঠা হৈছিল আৰু দলটোক সন্মুখৰ পৰা নেতৃত্ব প্ৰদান কৰি চৰকাৰ গঠন কৰাত আগভাগ লোৱা সৰ্বানন্দ সোণোৱালেই বিজেপিৰ নেতৃত্বাধীন প্ৰথমখন চৰকাৰৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল। মুখ্যমন্ত্ৰী হিচাপে 5টা বছৰ সফলতাৰে সমাপ্ত কৰাৰ পিছত 2021 চনত মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰাৰ লগতে ৰাজ্যৰ নতুন মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাৰ নাম প্ৰস্তাৱ কৰে সৰ্বানন্দ সোণোৱালে। ছ'চিয়েল মিডিয়াত এতিয়া বিদায়ী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ আৱেগৰ ঢৌ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। সকলোৱে সোণোৱালক সৎ নিকে আদৰ্শবান আখ্যা দিছে। একাংশই ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে যে সকলো যোগ্যতা থাকিও মুখ্যমন্ত্ৰীৰ চকীখন হিমন্ত বিশ্ব শৰ্মালৈ হাঁহি হাঁহি আগবঢ়াই দি
সৰ্বানন্দ সোণোৱালে ৰাজ্যৰ ৰাজনীতিত এক নিদৰ্শন দাঙি ধৰিলে। উল্লেখযোগ্য যে দেওবাৰে ৰাজভৱনত ৰাজ্যপাল জগদীশ মুখীৰ হাতত সৰ্বানন্দ সোণোৱালে দাখিল কৰে পদত্যাগ পত্ৰ। পদত্যাগৰ পিছতে একেলগে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ৰাওনা হয় বিধায়িনী দলৰ বৈঠকলৈ আৰু বিধায়িনী দলৰ বৈঠকতে সৰ্বানন্দ সোণোৱালে ৰাজ্যৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাৰ নাম প্ৰস্তাৱ কৰে। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ অভিনন্দন অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ। বিজেপি বিধায়িনী দলৰ তথা মিত্ৰজোঁটৰ নেতা হিচাপে নিৰ্বাচিত হোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছে। এক বিবৃতিযোগে এই কথা প্ৰকাশ কৰে অসম প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক তথা জ্যেষ্ঠ মুখপাত্ৰ অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই। এক বিবৃতিত কয় যে সোমবাৰে ৰাজ্যখনৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ লগতে দায়িত্ব গ্ৰহণ কৰিবলগীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি আমাৰ আন্তৰিক শুভেচ্ছা যাচিলোঁ আৰু পৰৱৰ্তী কালত ৰাজ্যখনৰ সকলো উন্নয়নমূলক কামত যোগাত্মক সহযোগিতা অব্যাহত থাকিব। ইয়াৰ উপৰি সাম্প্ৰতিক সময়ত কোভিড মহামাৰী সৃষ্ট পৰিস্থিতিৰ মোকাবিলা কৰাৰ লগতে জনসাধাৰণৰ জীৱন আৰু জীৱিকা সুৰক্ষিত ৰাখিবলৈ গ্ৰহণ কৰা প্ৰতিটো পদক্ষেপতে আমাৰ দলৰ লগতে মহাজোঁটৰ অংশীদাৰ সকলো দলৰে সমৰ্থন অব্যাহত থাকিব। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে সৰ্বানন্দ সোণোৱাল আমাৰ নেতা আছিল আৰু অনাগত দিনতো আমাৰ নেতা হৈ থাকিব, এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। বিজেপিৰ বিধায়িনী দলৰ বৈঠকৰ পিছতে অগপ আৰু UPPL দলৰ সৈতে বৈঠকত বিজেপিৰ বিধায়িনী দলৰ নেতা হিচাপে হিমন্ত বিশ্ব শৰ্মাই দিলে প্ৰথমটো ভাষণ। অগপ আৰু UPPLক নিৰ্বাচনত জয়লাভৰ পিছতেই অভিনন্দন আৰু উষ্ম আদৰণি জনায়। কেন্দ্ৰীয় নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰে হিমন্ত বিশ্ব শৰ্মাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জ্ঞাপন কৰে হিমন্ত বিশ্ব শৰ্মাই। স্বাধীনতাৰ পিছত এইখনেই অকংগ্ৰেছী চৰকাৰ যি দ্বিতীয়বাৰৰ বাবে শাসনলৈ আহিছে বুলি মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰধানমন্ত্ৰী মোদীৰ প্ৰচেষ্টাত উন্নয়নৰ তালিকাত স্থান লাভ কৰিছে অসমে। সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত আমাৰ জাতিটো বহুত আগুৱাই গৈছিল, এইদৰে মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী সোণোৱালৰ নেতৃত্বতে আমি মূল্যবোধৰ ৰাজনীতি পাইছোঁ, এই বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ নেতা আছিল আৰু অনাগত দিনতো আমাৰ নেতা হৈ থাকিব বুলি কয় হিমন্ত বিশ্ব শৰ্মাই। সোমবাৰে 12 বজাৰ আগত নতুন চৰকাৰৰ শপত গ্ৰহণ কৰিব বুলি কয় হিমন্ত বিশ্ব শৰ্মাই। আমি সমাজৰ সকলো ব্যক্তিলৈ হাঁহি বিয়পাব লাগিব বুলি বিধায়কসকলক আহ্বান হিমন্ত বিশ্ব শৰ্মাৰ। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে অসমক এখন শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ় দিব পাৰিব হিমন্ত বিশ্ব শৰ্মাই, এই মন্তব্য সৰ্বানন্দ সোণোৱালৰ। আৰু লগতে নৱনিৰ্বাচিত বিধায়কসকললৈও বিদায়ী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কেইবাটাও বিশেষ আহ্বান। ৰাজ্যৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হ'ল হিমন্ত বিশ্ব শৰ্মা। বিধায়িনী দলৰ বৈঠকত নৱনিৰ্বাচিত বিধায়কসকলক উদ্দেশ্যে সদ্য পদত্যাগী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য কৰে। ভাষণ প্ৰসংগত সৰ্বানন্দ সোণোৱালে কয় যে যোৱা 5 বছৰ সকলোৱে মিলি কাম কৰিছিলোঁ, সকলোৰে বাবে নিষ্ঠাৰে কাম কৰিলোঁ, ৰাইজ সন্তুষ্ট হ'ল। শান্তি, প্ৰগতি আৰু সুৰক্ষা আদি বিষয়ত বিগত 5 বছৰত পাৰদৰ্শিতা আগবঢ়াবলৈ সক্ষম হ'লোঁ, যাৰ বাবে আমি এইবাৰ জয়লাভ কৰিলোঁ। আমি সকলো বিধায়কে ৰাইজৰ হকে কাম কৰিব লাগিব। হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত যি গধুৰ দায়িত্ব দিছে সেই দায়িত্বটো দায়িত্ব সহকাৰে পালন কৰিব বুলি মোৰ বিশ্বাস সকলো জাতি জনগোষ্ঠী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আগবাঢ়ি যাব। অসমক এখন শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ় দিব পাৰিব হিমন্ত বিশ্ব শৰ্মাই। আৰু লগতে কয় যে দেশ ৰজাৰ বাবে নহয়, ৰজা দেশৰ বাবে। সৰ্বানন্দ সোণোৱালে নৱনিৰ্বাচিত বিধায়কসকলক উদ্দেশ্যি কয় যে দেশ ৰজাৰ বাবে নহয়, ৰজা দেশৰ বাবে। সমাজ আমাৰ বাবে নহয়, আমিহে সমাজৰ বাবে। ব্যক্তি স্বাৰ্থ পৰিহাৰ কৰিব লাগিব। আমি দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছিলোঁ। এখন ভাল সমাজ নিৰ্মাণৰ বাবে প্ৰতিদিনে আমাৰ চৰকাৰে কাম কৰি গৈছিল, সেয়েহে ৰাইজে আমাৰ চৰকাৰক আস্থাত লৈছিল। ইফালে অনাগত সময়ত হিমন্ত বিশ্ব শৰ্মাক সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়োৱাৰ আশ্বাস প্ৰদান কৰাৰ লগতে অসমক সমৃদ্ধিশালী ৰাজ্য হিচাপে গঢ়াৰ বাবে একেলগে কাম কৰি যাব বুলি জনায় সৰ্বানন্দ সোণোৱালে। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে হাঁহিমুখীয়া সৰ্বানন্দ সোণোৱাল এতিয়া মাজুলীৰ MLA। ছ'চিয়েল মিডিয়াত সলনি কৰিলে নিজৰ পৰিচয়। যোৱা 5টা বছৰে তেওঁৰ মুখৰে নিগৰিত হৈছিল জাতি মাটি ভেটি আৰু বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ কথা। ভাতৃত্ববোধৰ জৰিয়তে দুৰ্নীতিমুক্ত, বিদেশীমুক্ত আৰু প্ৰদূষণমুক্ত অসম গঢ় দিয়াৰ নিমিত্তে সকলোতে তেওঁ উচ্চস্বৰে বক্তৃতাৰ লহৰ তুলিছিল। কিন্তু দিল্লীৰ পৰা অহা এটা খবৰ আৰু হিমন্ত বিশ্ব শৰ্মাক পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে আনুষ্ঠানিক ঘোষণা, তাৰ পাছতে পৰৱৰ্তী মুখ্যমন্ত্ৰীক উদ্দেশ্যে বহু পৰামৰ্শ আগবঢ়ালে সোণোৱালে।
অৱশেষত টুইটাৰ প্ৰফাইলত নিজৰ পৰিচয় সলালে সৰ্বানন্দ সোণোৱালে। মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত তেওঁৰ টুইটাৰ ফলোৱাৰ 9,52,000লৈ বৃদ্ধি পাইছিল। লগতে ফেচবুকত 1 মিলিয়নলৈকে বৃদ্ধি পাইছিল। কিন্তু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল 5 বছৰ শাসন চলোৱাৰ পাছতে এতিয়া টুইটাৰত পৰিচয় হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী বিধায়ক মাজুলী। মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰাৰ পাছত প্ৰথমটো টুইটাৰ পোষ্টত পৰৱৰ্তী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উদ্দেশ্যি সোণোৱালে কয় যে ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ বিধায়িনী দলৰ নেতা হিচাপে নিৰ্বাচিত হোৱা সতীৰ্থ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ শক্তিশালী নেতৃত্বত টিম অসম হিচাপে আমি সূচনা কৰা অসমৰ উন্নয়নৰ যাত্ৰাক আপুনি আগুৱাই নিব বুলি মই বিশ্বাস ৰাখিছোঁ। কোনো ধৰণৰ বিসম্বাদ নকৰাকৈ হাঁহিমুখে তেওঁ হাতত পদত্যাগ পত্ৰ লৈ প্ৰথমে উপস্থিত হ'ল ৰাজভৱনত। ৰাজভৱনত ৰাজ্যপালক সাক্ষাৎ কৰি পদত্যাগ পত্ৰ হাঁহিমুখেৰে দি হিমন্ত বিশ্ব শৰ্মাৰ লগত একেখন বাহনতে বিধায়িনী বৈঠকলৈ বুলি আহিল সৰ্বানন্দ সোণোৱাল। তাৰ পাছত পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাৰ নাম ঘোষণাৰ পাছতেই হাঁহিমুখেৰে তেওঁ আলিংগন কৰি গামোচা দি আদৰিলে। তাৰ পাছত মুখত এমকৰা হাঁহি লৈ উদাত্ত ভাষণৰ মাজতে হিমন্ত বিশ্ব শৰ্মালৈ বহু পৰামৰ্শ সৰ্বানন্দ সোণোৱালৰ। তেওঁ এতিয়া মাজুলীৰ বিধায়ক তথা প্ৰাক্তন মুখ্যমন্ত্ৰী হাঁহিমুখীয়া সৰ্বানন্দ সোণোৱাল।